তুমি বেদনাৰ উল্কাতৰা, ভাৱ-ভাষাৰ অনন্যা, ভুৱন ভুলোৱা ধৰাৰ বিনন্দীয়া। তুমি অলকানন্দা, কাম্য কাননৰ চিৰসেউজ তৰুলতা, শিখৰৰ শীৰ্ষত পাদদেশৰ হিমনাদ, নদীৰ কোলাহলৰ মোহনা। তুমি বৈ যোৱা এটি জীপাল জলৰাশি নিজৰা, নীলিম গগনৰ বাদলৰ আৰে আৰে সূৰুজৰ হেঙুলি কিৰণে আবিৰ্হনা। তুমি অপৰাজিতা, কাঞ্চন দেশৰ অমিয়া মাতত পঞ্চসুৰত জাগি উঠা। তুমি সৰগৰ পৰি শকুন্তলা।